হেল্ল' এভান ৱেলকেম টো আছাম ইষ্টাৰ ইউটিউব চেনেল ত' আমি পঢ়ি আছোঁ প্ৰ'বিলিটিৰ ওপৰত আৰু প্ৰ'বেলিটিৰ ওপৰত আমি এটা লেকচাৰ অলৰেডি কমপ্লিট কৰিলোঁ যদি আমি বেচিক্স কনচেপ্টৰ ওপৰত পঢ়িলোঁ আৰু বেছিকৈ চালোঁ প্ৰ'বেলিটি য'ত আমি ৰুলকেইটা চাইছিলোঁ যে প্ৰবেবিলিটি বেচিকেলি আমি যিকোনো অংক কৰিবলৈ ল'লে প্ৰবেবিলিটিত কেনেকৈ উপস্থাপন কৰিব পাৰি আমি সেইখিনিৰ পৰা পঢ়িছিলোঁ আৰু সেইখিনিৰ ওপৰত ডিপেণ্ড কৰি আমি স্কুল লেভেলত চব প্ৰবেলি কৰিব পাৰিম আৰু ঠিক আছে কিন্তু এটা কথা হ'ল যে প্ৰৱেবিলিটিখিনি সেইখিনিয়ে এনাফ নহয় আমি যিমানে ক্লাছ ইম্প্ৰুভ হৈ গৈ থাকিম সিমানে আমাৰ নতুন নতুন কনচেপ্ট বাঢ়িয়ে গৈ থাকিব আমি সেইকেইটা বস্তুৰে যিটো প্ৰথম ভিডিঅ'টোৰ যিকেইটা বস্তু সেইকেইটা কনচেপ্টৰ আমি প্ৰবলি ছলভ কৰিব পাৰিম কিন্তু সিমানখিনি সীমিত নহয় যিহেতু শিক্ষা হয় কেইটা শেষ নহয় গতিকে প্ৰবেবলি লাষ্ট যিটো ভিডিঅ' আছিলে লাষ্ট ভিডিঅ'টো আমি বেছি বেছিকেলি বেছিকখিনিৰ ওপৰত ডিছকাছ কৰিছিলোঁ য'ত ছেভেন এইটৰ কনচেপ্টখিনি ক্লিয়াৰ হৈ আছিল নাইন টেনৰ অংক ছ'ল্ভ কৰিব পাৰিম বা ইলেভেনৰো ছ'ল্ভ কৰিব পাৰিম কিন্তু বেচিকেলি এইট নাইনৰ ছেভেন এইটৰ কনচেপ্টখিনি আছিলে এই ভিডিঅ'টোত আমি নাইনৰ কনচেপ্টখিনিৰ পৰা অৰ্থাৎ অলপ এডভান্স ফৰ্মত আমি ডিছকাছ কৰিম ডিছকাছ কৰিবলৈ হ'লে মই এটা উদাহৰণস্বত ষ্টৰিটো আৰম্ভ কৰোঁ যদিহে এজন ক্ৰিকেটাৰে ফৰ এক্সাম্পল বিৰাট কোহলী বিৰাট কোহলীয়ে এখন চাৰিখন খেলত স্ক'ৰ মাৰিছে ফৰ এক্সাম্পল ৰেণ্ডমলি লৈছোঁ ছিক্সটি থ্ৰী দহ ছিক্সটি থ্ৰী ছেভেণ্টি এইট এণ্ড থাৰ্টি এইট অ'কে ৰেণ্ডমলি মই লৈছোঁ এতিয়া যদি মই কুৱেশ্যনটো সোধোঁ ঠিক আছে এইটো এটা উদাহৰণ একজাম্পল এতিয়া যদি মই কুৱেশ্যনটো সোধোঁ যে বিৰাট কোহলীয়ে কিমানটা ইনিংছত ফিফটিতকৈ বেছি মাৰিছে ফিফটিতকৈ বেছি স্ক'ৰ কৰাৰ প্ৰবেবিলিটি কিমান তো আমি কি কৰিম আমি ফাৰ্ষ্ট মুঠটো উলিয়াম চাৰিখন মুঠ কেইখন খেল খেলিছে মুঠ খেলিছে চাৰিখন খেল এইখিনি ৰান হয় ঠিক আছে এইখিনি ৰান যোগ কৰিব নালাগে আমি এইখিনি হৈছে খেলৰ সংখ্যা টোটেল চাৰিখন খেল খেলিছে তো মুঠ খেলৰ সংখ্যা চাৰিখন তাৰে ফিফটিৰ কেইখন মৰা সম্ভাৱিতা কিমান ফিফটি মৰা সম্ভাৱিতা কিমান খুজিছে ত' ফিফটি কেইখন মাৰিছে দুখনত মাৰিছে অ'কে ত' ফিফটি মৰা সম্ভা খেলৰ সংখ্যা মোক গোটেই লিখি থোৱা নকয় ফিফটি মৰা বুলি লিখিছোঁ ফিফটি মৰা খেলৰ সংখ্যা কেইখন আছে ফিফটি মৰা খেলৰ সংখ্যা আছে দুখন তো প্ৰবেবিলিটি কিমান প্ৰবেবিলিটি প্ৰবেবিলিটি হ'ব কিমান ফিফটি মৰা প্ৰবেবিলিটি ফৰ এক্সাম্পল ইয়াৰ কিবা লিখিম কি লিখিম এতিয়া বুজি পাব এইটো কিমান হ'ব তলত এইবাৰ মুঠটোৰ ওপৰত এইবাৰ দুই ত' আনচাৰ বনাই গ'ল দুভাগৰ এক অ'কে ত' এইটো অলৰেডি আমি লাষ্ট হেৰিটো পঢ়িছিলোঁ যে এনেকৈ আপোনাৰ কিমান কিবা এটা হোৱাৰ সম্ভাৱনা কিমান সেইটো আমি পঢ়িছিলোঁ কিন্তু এতিয়া ভিডিঅ'টোত আমি অকণমান এডভান্স মনত পঢ়িম আমি পঢ়িম এইটো কনচেপ্টৰ ওপৰত যে যদিহে কিবা এটা বস্তু হোৱাৰ সম্ভাৱনা থাকে কিবা এটা বস্তু নোহোৱাৰ সম্ভাৱনাটো থাকিব পাৰি ন ফৰ এক্সাম্প'ল ইয়াত যদি বিৰাট কোহলি যদি ফিফটি মৰাৰ সম্ভাৱনা কিমান বুলি সুধোঁ চাৰিখন খেলত ত' ফিফটি নমৰাৰ সম্ভাৱনাটো থাকিব এটা লুডুটাৰ পিছত মাৰি দিয়া হ'ল ছয় ওপৰৰ সম্ভাৱনা কিমান বুলি যদি কওঁ ত' তোমাকে গম পাই গ'লে যে ট'টেল আছে ছটা আৰু ওপৰত হ'ব পাৰে এটা মানে হোৱাৰ সম্ভাৱনা এটা তো স্বভাগৰ এক হৈছে হোৱাৰ সম্ভাৱনা তো নোহোৱাৰ সম্ভাৱনাটো থাকিব পাৰে ন কিমান পাৰে নোহোৱাৰ সম্ভাৱনাটো উল্টাটো হ'ব পাঁচ ভাগৰ পাঁচটা নোহোৱাৰ চান্স আছে বিকজ চোৱা ছটা ছয় ভিতৰত যদি ছয় বাৰ সম্ভৱিত কিমান যদি সৰু তেতিয়া আপোনাৰ এক দুই তিনি চাৰি পাঁচ এই পাঁচটা নম্বৰটো নোহোৱাৰ সম্ভাৱনা পৰি গ'ল ন তো নোহোৱাত পৰি গ'ল তো ডেট ইজাই যদি মই নোহোৱাৰ সম্ভাৱিত কিমান ধৰি সৰু তো পাঁচটা পৰি গ'ল আমাৰ একৰ পৰা পাঁচলৈকে ইজনীত তো আমাৰ সম্ভৱিত পাঁচ ভাগ হৈ গ'ল তো ইয়াৰ পৰা মই এইটো বুজাব গৈ আছোঁ মই অংকটোত বুজাব যোৱা নাই মই বুজাব গৈ আছোঁ এইটো কথা যে এটা প্ৰবেবিলিটিত হোৱাৰ সম্ভাৱনা যেনেকৈ থাকে নোহোৱাৰ সম্ভাৱনা থাকে মই ঠিক আছে ত' মই এইটোৱে বুজাব গৈ আছোঁ যে কিবা এটা প্ৰবেবিলিটি হোৱাৰ সম্ভাৱনা যেনেকৈ থাকে যেনেকৈ এইটো ফিফটি হোৱাৰ সম্ভাৱনা কিমান ত' নোহোৱাৰ সম্ভাৱনা থাকে প্ৰায় ঠিক আছে তো হোৱাৰ যিটো সম্ভাৱনা থাকে সেইটো কোৱা হয় পি অফ ই কিবা এটা সম্ভাৱনা যেতিয়া হোৱা হয় সেইটো কোৱা হয় পি অফ ই পি অফ ই মানে হৈছে প্ৰবেবিলিটি অফ ইভেণ্ট ই ফৰ ইভেণ্ট ইভেণ্ট মানে কি কাৰ্য ই মানে ই ফৰ ইভেণ্ট ত' ই মানে কি ই মানে হৈছে ইভেণ্ট ডেট মিনছ প্ৰবেবিলিটি অফ ইভেণ্ট ইভেণ্টটো হোৱাৰ প্ৰবেবিলিটি কিমান সেইটো বুজাবলৈ হ'লে আমি পি এফ ই ব্যৱহাৰ কৰোঁ ঠিক আছে যেনেকৈ এইটো এটা এক্সাম্পলত আমাক কৈছে যে বিৰাট কোহলীয়ে বা প্লেয়াৰজনে ফিফটি মৰাৰ সম্ভাৱনা কিমান ট'টেল মেটচ চাৰিখন ফিফটি দুখন মাৰিছে তো আমি চাৰিভাগৰ দুই ডেট মিনচ কটাকটিকৈ দুভাগৰ এক এইটো কি ফিফটি মৰাৰ সম্ভাৱনা তাৰমানে আমাৰ হোৱাটো নোহোৱাতো সুধিছে আমাৰ হোৱাতো সুধিছে তো ইয়াত পি এফ ব্ৰেকেট যে মই ৰাখি থৈছিলোঁ এইটো কি পাতিব পাৰিম পি এফ ই পাতিব পাৰিম চাওক আমি লাষ্ট ভিতৰত পি এফ ফি ফিফটি পাতিলোঁ লাষ্ট ভিডিঅ' মতে আমি যিটো আছিলে তেনেকৈ পাতি দিছিলোঁ যে ৰে'ড আছেতো পি অফ ৰেড ছিক্স উলিয়াব গৈছে পি অফ ছিক্স এইটো ভিতৰত আমি পি এফ ই পঢ়িছোঁ বেলেগ কিয় পঢ়িম নেক্সট ভিডিঅ'ত চাব আকৌ যেতিয়া আৰু ল' এডভাছ হয় সেইখিনি বেছিকেলি ক্লাছ নাইনৰ কনচেপ্টৰ ওপৰত যেতিয়া নেক্সট যাম আমি টেনৰ কনচেপ্টটো যাম তেতিয়া এইবোৰ টেনতো আহিম ঠিক আছে এইবোৰ মেটিকৰ কনচেপ্টটোতো আহে ইয়াৰ বহুতকেইটা কনচেপ্ট কিন্তু যেতিয়া আমি এডভান্স মই গৈ থাকিম দেখিবা এটা পি এফ এ পি অফ বি পি এফ চি যি যি দেখিব পাৰি লাষ্টত যেতিয়া আমি চব সামৰিম তেতিয়া আপোনালোকে ৰিয়েলাইজ কৰিব পাৰিব আচ্ছা পি এফ যিকোনো বস্তু লিখিব পাৰিম সেই খালী সেইটো আপুনি ডিচাইড কৰিব পাৰিব শিকি যাব যে কেনেকৈ ডিচাইড কৰিব লাগে ঠিক আছে বছ এতিয়া মই বেচিক্সত গৈ আছো পি এফ ই কেতিয়া আহে যেতিয়া কিবা এটা বস্তু হোৱাৰ সম্ভাৱনা থাকে কিবা এটা বস্তু নোহোৱাৰ সম্ভাৱনা থাকিব পাৰে অলৰেডি মই ক'লো যে কিবা এটা বস্তু যদি হোৱাৰ সম্ভাৱনা কিবা এটা বস্তু নোহোৱাৰ সম্ভাৱনাওতো আহিব আহিব তো নোহোৱাৰ সম্ভাৱনাটো বুজাবলৈ ব্যৱহাৰ কৰা হয় পি এফ ই বাৰ এই ই ওপৰত যদি এনেকুৱা আজি কোৱা হয় পি এফ ই বাৰ ইয় কিবা এটা বস্তু নোহোৱাৰ সম্ভাৱনা নোহোৱাৰ সম্ভাৱনা আৰু ইটোৱে পি এফ ইয়ে কিবা এটা বস্তু হোৱাৰ সম্ভাৱনা কিবা এটা বস্তু হোৱাৰ সম্ভাৱনা পি এফ ইয়ে বুজাই আৰু কিবা এটা বস্তু নোহোৱাৰ সম্ভাৱনা পি এফ ই বাৰে বুজাই ই বাৰ মানে কি ইভেণ্টটো নোহোৱাৰ সম্ভাৱনা ইভেণ্টটো বা কাৰ্যটো নোহোৱাৰ সম্ভাৱনা এই নোহোৱা বুজাবলৈ পি অফ ই বাৰ লিখা হয় ঠিক আছে তো এই উদাহৰণটোত যদি এতিয়া মই কওঁ যে খেলুৱৈজনে বা বিৰাট কোহলীয়ে ফিফটি মাৰিব নোৱাৰাৰ সম্ভাৱনা কিমান মানে নোহোৱাৰ সম্ভাৱনা কিমান যদি যদি মই সোধো তেতিয়া কি হ'ব তেতিয়া আমি এইটো ইয়াত যদি আমি এই পাৰ্টটো যদি কৰোঁ নোহোৱাৰ সম্ভাৱনা তেতিয়া কি আহিব পি অফ ই বাৰ ইংটো চেঞ্জ কৰিছে যে বুজিবলৈ ভাল এতিয়া নোহোৱাৰ সম্ভাৱনা যদি চাওঁ তেতিয়া দেখি ওলাই পাম যে ট'টেল কিমান এটা আছে চাৰিখন খেল অ'কে ন' ডাউট চাৰিখন খেল নেকি মোৰ মুঠ খেলটো চাৰিখন আছে ফিফটি নমোৱাৰ সম্ভাৱনা তাৰমানে ফিফটি নোহোৱা একখন চাওঁ দহ আৰু থাৰ্টি এইট এইটোখন ফিফটি নাই হোৱা ডেট মিনচ দুই ত' কটাও কৰিলে আনচাৰ কিমান হয় ওৱান বাই টু এইটো ছেইম ওলাই গৈছে এইটো মিনিং এইটো নহয় যে ছেমেই ওলাব ঠিক আছে কিন্তু এইটো বাৰু এইটো মই বুজিলোঁ যে কিবা এটা বস্তু যদি হোৱাৰ সময় নাথাকে সিমান অৱস্থা নোহোৱাৰ সম্ভাৱনা থাকে তাৰ বিপৰীতে ঠিক আছে সমান নহ'ব বাৰু এইটো সমান কৈছে অংকটো ওলাই গৈছে কিন্তু এটা বস্তু বুজি পালোঁ যে এটা সম্ভাৱনাৰ হয়তো হ'ব নহয় নহ'ব হোৱা আৰু নোহোৱা এই দুয়োটাই মি মিলিয়ে এটা সম্ভাৱনা ফুল সম্ভাৱনাক গঠন কৰে এতিয়া যি ভালকৈ মন কৰোঁ ভালদৰে মন কৰি অংকটো চাওক যিটো উদাহৰণ দিছোঁ পি অফ ই ভেলু আছে ওৱান বাই টু পি অফ ই বাৰ মানে নোহোৱাৰ সম্ভাৱনা আছে ওৱান বাই টু এতিয়া যদি মই দুয়োটাই যোগ কৰি দিওঁ কি পাম টু বাই টু ডেট ইনছ ওৱান তাৰমানে কিবা এটা বস্তু হোৱা আৰু কিবা এটা বস্তু নোহোৱা এই দুয়োটা সম্ভাৱনা যদি মই একেলগে যোগ কৰি দিওঁ কি পাম আমি গোটেই সম্ভাবিতাটো পাই যাম সেইটোৱে মই বুজাব গৈ আছো আপোনালোকক যে যদিহে পি এফ ই এটা সম্ভাৱনা পি এফ ই মানে কিবা এটা বস্তু হোৱাৰ সম্ভাৱনা আৰু কিবা এটা নোহোৱাৰ সম্ভাৱিতা পি অফ ই বাৰ যদি দুইটা যোগ কৰি দিওঁ সদায় ওৱান হয় ওৱান মানে কি গোটেই ফুল সম্ভাৱিতাটো তাৰমানে পি এফ ই মানে কিবা এটা হোৱাৰ সম্ভাৱনা কিবা এটা নোহোৱাৰ সম্ভাৱনা দুটা মিলি মুঠ সম্ভাৱিতাটো গঠন কৰে এইটো বহুত বেছি ইম্পৰ্টেণ্ট কনচেপ্ট বিকজ এই কনচেপ্টটো বহুত কুৱেশ্যনৰ একজামত আহিয়ে থাকে এই কনচেপ্টটো যে পি অফ ই প্লাছ পি অফ ই বাৰ ইকুৱেল টু ওৱান কিয় ওৱান বুজি পালে পি পি অফ ই মানে আছে কিবা এটা হোৱাৰ সম্ভাৱনা পি অফ ই বাৰ মানে আছে কিবা এটা নোহোৱাৰ সম্ভাৱনা দুটা মিলি পেলাই ওৱান হয় ইজি ক্লিয়াৰ অ'কে নাও আমি আৰু অলপ এডভান্স ম'মল যাম অ'কে এতিয়া যদি মই এইটো কওঁ যে বিৰাট কোহলীয়ে ইয়াত চাৰিশ খেলৰ ভিতৰত এশ মৰাৰ সম্ভাৱিতা কিমান এতিয়া যদি ভালকৈ মন কৰোঁ দেখিবলৈ দহ ছিক্সটি থ্ৰী ছেভেণ্টি এইট থাৰ্টি এইট এখনতো এশ মাৰিছে নাই মৰা তো এখনতো যদি এশ মৰা নাই তো ইয়াত এশ মৰাৰ সম্ভাৱিতা কিমান হৈ গ'ল চাৰি আৰু ওপৰত কিমান আনিলে জিৰ' ত' আনচাৰ কিমান নালে জিৰ' তাৰমানে তেওঁৰ সম্ভাৱিত কিমান জিৰ' এশ মৰাৰ সম্ভাৱিতা জিৰ' চাৰিশ খেলৰ ভিতৰত এতিয়া যদি মই সোধোঁ যে এশ নমৰাৰ সম্ভাৱিতা কিমান তো আপুনি মোক কৈ দিব পাৰে ডাইৰেক্টলি যে এশ নমৰাৰ সম্ভাৱনা হৈছে চাৰি চাৰিখন খেলতে এশ নাই মৰা ত চাৰি আৰু ত' চাৰি তো আনচাৰটো হ'ল ফ'ৰ বাই ফ'ৰ ইকুৱেল টু ওৱান হয়নে তো এতিয়া যদি মই এই কনচেপ্টটোকে চাবলৈ যাওঁ যে তেওঁ জিৰ' এশ নমৰাৰ সম্ভাৱিতা কিমান চাৰিখন খেল আৰু তাৰ ভিতৰত জিৰ'খন মাৰিলে তাৰ আনচাৰটো হৈ গ'ল জিৰ' আকৌ যদি মই কওঁ যে তেওঁ এশ নমৰাৰ সম্ভাৱনা কিমান তো চাৰিখন খেলটো এশ নাই মৰা তো আনচাৰটো হৈ গ'ল ওৱান তাৰমানে আমি এইটো বুজিলোঁ যে হয়তো তেওঁ চাৰিটা এই এইটো এক্সাম্পলৰ পৰা মই কৈ আছোঁ তেওঁ যিমানখন মুঠ খেল আছিল তাতকৈ সৰ্বনিম্ন জিৰ'খনেই হ'ব পাৰে যিটো আনচাৰ সদায় জিৰ' ল'ব আৰু চাৰিখন খেলত তেওঁ চাৰিখন খেলতে এশ মাৰিব পাৰে বা এশ নামাৰিবও পাৰে কিন্তু পাঁচখন খেলত এখন নমাব পাৰে কিবা কথা আহিব যে নোৱাৰে মুঠ ট'টেলটোতকৈতো বাঢ়ি যাব নোৱাৰে ডেট মিনচ আনচাৰটো সদায় ওৱানে থাকিব মেক্সিমাম আৰু থাকি কমিলেও জিৰ' টাইম কমিব পাৰে তাৰমানে আমি ইয়াৰ পৰা এইটো কথা বুজিলোঁ ছেকেণ্ড ইম্পৰ্টেণ্ট কনচেপ্ট যে পি অফ ই ভেলুটো বা পি অফ ই বাৰ ভেলুটো সদায় জিৰ' আৰু ওৱানৰ মাজত থাকিব বা ইহঁতি সমানো হ'ব এতিয়া এটা এটা আমি একজাম্পল চাম একজাম্পলৰ জৰিয়তে চব ক্লিয়াৰ হৈ যাব কিন্তু তেতিয়া এইটো এই কনচেপ্টটো আই থিংক ক্লিয়াৰ হৈ গ'ল যে জিৰ' আৰু ওৱানৰ মাজত সদায় পি আৰু পি ই বাৰটো থাকিবই আৰু ইয়াত অলৰেডি চল্ভ কৰি দেখুৱালৈ ত' ডেট ইজ আ থিং এইটো বহুত ইম্পৰ্টেণ্ট কনচেপ্ট এক্সামত আহিয়ে থাকে এই কচেপ্টৰ ওপৰত ঠিক আছে ত' এতিয়া এটা একজাম্পল চাব একজাম্প দিছে আপোনাৰ কনচেপ্টটো ক্লিয়াৰ চাব একজাম্পল মই ক্লাছ নাইন এন এপি পঠাম অ'কে ত' কুৱেশ্যন কি দিছে একজাম কুৱেশ্যনটো হৈছে যে এগৰাকী এখন ক্ৰিকেট খেলত এগৰাকী মহিলা ক্ৰিকেটাৰে ত্ৰিছটা বলৰ ভিতৰত ছটা বাউণ্ডেৰী কোবালে তেওঁ বাউণ্ডেৰী নকোবোৱাৰ সম্ভাৱনা কিমান ঠিক আছে তো এতিয়া কুৱেশ্যনটো হৈছে যে ত্ৰিছটা বলৰ ভিতৰত মুঠ বল আছিলে ত্ৰিছটা মুঠ আছিলে ত্ৰিছটা বল ত্ৰিছটা বলৰ ভিতৰত ছটাত ফ'ৰ মাৰে ঠিক আছে অলপ মডিফাই কৰিছোঁ মানে ৱৰ্ডটো ছটা বলৰ ফ'ৰ মাৰে বাকী চৌবিছটা বল মাৰিব নোৱাৰিলে এতিয়াৰ পৰা হৈছে যে বাউণ্ডেৰী কোবাব নোৱাৰা সম্ভাৱনা কিমান তো এইটো অংকটো কৰাৰ দুটা মেথড আছে মই দুটা মেথড দেখুৱাই দিছোঁ মই এইটোকে দেখুৱাইছোঁ যে এক নম্বৰ ৰিজন হৈছে যে আপোনালোকে নিজে চুজ কৰিব কোনটো মেথড ইজি আৰু ছেকেণ্ড অপশ্যনটো হৈছে যে আপোনালোকে মেথকেইটা দেখিলেই ক্লিয়াৰ হৈ যাব বহুতকেইটা কনচেপ্ট মেথড নম্বৰ ওৱান আমি কি কৰিম আমি পি এফ ইউ লৈ লওঁ ঠিক আছে তো মুঠ আমাৰ দিয়া আছে মুঠ কিমানটা আছিলে মুঠ আছিলে আমাৰ ওচৰত থাৰ্টিটা তাৰে হোৱাৰ সম্ভাৱনা কিমান হোৱাৰ সম্ভাৱনা কিমান আছিলে ছটা মানে ছটা অলপ ফ'ৰ মাৰে ন ত' হোৱাৰ সম্ভাৱনা ছয় তো এনেকৈ সম্ভাৱনা কিমান পি এফ ই হ'ব নে ই বাৰ হ'ব ই হ'ব অভিয়াছলি কিমান হ'ল থাৰ্টি আৰু ওপৰত আহিলে ছিক্স য়েছ এতিয়া নোহোৱাৰ সম্ভাৱনা কিমান আমাৰ সুধ যে ডেট মিনছ আমি কি উলিয়াব লাগিব পি এফ ই বাৰ উলিয়াব লাগিব দে পি এফ ই বাৰ কেনেকৈ উলিয়াম মই অলৰেডি কৈছিলোঁ যে পি এফ ই প্লাছ পি এফ ই বাৰি ক'লো ওৱান হয় তো যদি আমাৰ এটা দিয়া থাকে ইটো ওৱানৰ পৰা মাইনাছ কৰি দিলেও হ'ব পি এফ ই দিয়া আছে পি এফ ই বাৰ নাই দিয়া ত' আমি উলিয়াবলৈ হ'লে আকৌ ইয়াত চাব নহ'লেও হ'ব মই মেথড দুটা দেখুৱাইছোঁ মেথড ওৱান টু মতে সেইটো দেখুৱাইছোঁ পি এফ ইটো উলিয়াই দিলোঁ আৰু পি এফ ই বাৰ উলিয়াবলৈ ওৱানৰ পৰা মাইনাছ কৰি দিলোঁ তো ওৱান এইটো এলচিয়াম লৈ লওক এলচিয়াম লৈ পেলাই আমি চ'ল্ভ কৰিলোঁ থাৰ্টি বাই থাৰ্টি মাইনাছ ছিক্স বাই থাৰ্টি ইটছ টুৱেণ্টি ফ'ৰ বাই থাৰ্টি দিছ দ্য আনচাৰ য'ত আমি পি এফ ইউ উলিয়াই ল'লোঁ তাৰপিছত ওৱানৰ পৰা মেনেজ কৰিলোঁ এতিয়া মেথড নাম্বাৰ টু চাওঁ মেথড নাম্বাৰ টুত কি কৰিম একেটা প্ৰথমবাৰে চাম মুঠ কিমানটা আছে মুঠ আছে থাৰ্টিটা বল ঠিক আছে থাৰ্টিটা বল নেক্সট কি দিছে নেক্সট দিছে আমাৰ হোৱা সময় মানে ফ'ৰ কেইটা মাৰিছে ছটা বলত মাৰিছে কিন্তু এতিয়া কি কৰিম আমি আমি কেইটা বলত ছয়টা বলত ফ'ৰ মাৰিছে ফ'ৰ মাৰিব নোৱাৰা বল এটা উলিয়ালোঁ মানে নোৱাৰা বলকেইটাত কেইটা বলত নোৱাৰিলে অবভিয়াচলি থাৰ্টিটা বলত যদি শ্বটত মাৰিছে তেতিয়াহ'লে থাৰ্টি বা ছিক্স মাইনেছ হ'ব কেইটা বল টুৱেণ্টি ফ'ৰটা বলত মাৰিব নোৱাৰিলে এটাকে ডাইৰেক্ট নোৱাৰা বলৰ সম্ভাৱনা ডাইৰেক্টলি উলিয়াম আমি এইবাৰ পি এফ ই বাৰটো ডাইৰেক্টলি উলিয়াই পাই মুঠ কিমান থাৰ্টি আৰু নোৱাৰা কেইটা আছে চৌবিছটা তো দিছ ইজ দ্য আঞ্চাৰ ত এই এক্সাম্পলটো আমি এইটো বস্তু বুজি পালো পি এফ ই মানে কিবা এটা বস্তু হোৱাৰ সম্ভাৱনা আৰু পি অফ ই বাৰ মানে কিবা এটা বস্তু নোহোৱাৰ সম্ভাৱনা উলিওৱা দুটা মেথড আছে এক নম্বৰ পি এফ ই উলিয়াই যদি উলিয়াই লওঁ তেতিয়া আৰু পি এফ ই বাৰ উলিয়াবলৈ হ'লেও ওৱান এবাৰ মাইনাছ কৰিলে আমাৰ আনচাৰটো ওলাই যায় আৰু যদি আমি সেইটো কৰিব নিবিচাৰোঁ তেতিয়া আমি ডাইৰেক্টলি নাম্বাৰ কেলকুলেশ্যন কৰি ডাইৰেক্ট পি এফ ই বাৰ উলিয়াব পাৰোঁ তো বেচিকেলি এই যিযোৰ ভিডিঅ' আছিলে ভিডিঅ'টো মই বেচিকেলি বুজাবুজিছিলোঁ আপোনালোকৰ পি এফ ই আৰু পি এফ ই বাৰ বিষয়ে তাৰ ৰিলেশ্যনটোৰ বিষয়ে আৰু পি এফ ই আৰু পি এফ ই বাৰটো ইমানেই বেছি ইম্পৰ্টেণ্ট যে আপুনি এডভান্স মাউণ্ট যাবলৈ হ'লে পি এফ ই আৰু পি এফ ই বাৰ থ্ৰেদিয়ে যাব লাগিব পি এফ ই আৰ পি অফ ইভাৰ যদি আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ নহয় আপোনালোকে এডভান্স ফৰ্মত কি আপোনালোকে নেক্সট লেকচাৰটো অংককেইটা বুজ নাপাব তো ডেট ইজ হোৱা পি এফ ই আৰ পি এফ ই বাৰ কনচেপ্টকেইটা বহুত ইম্পৰ্টেণ্ট ত' পি এফ ই আৰু পি এফ ই বাৰ বেলেগ ভাবিবলৈ একো নাই জাষ্ট এই কেইটামান কি পইণ্টে মনত ৰাখিলে হ'ল যে পি এফ ই মানে হৈছে হোৱাৰ সম্ভাৱনা পি এফ ইভাৰ নোহোৱাৰ সম্ভাৱনা দুয়োটাই প্লাছ কৰিলে সদায় আনচাৰটো ওৱান হয় পি এফ ই আৰ পি এফ ইভাৰ দুটা মিলি পেলাই ওৱান হয় তেতিয়া ইজ হোৱা এটা উলিয়ালে ইটো ওৱান বা মাইনাছ কৰিলেই হৈ যায় ওৱান মানে হৈছে মুঠ সম্ভাৱিতা ওৱান বুলি ক'লে গোটেই সম্ভাৱনাখিনি সামৰি আছে আৰু ছেকেণ্ড কথাটো হৈছে পি এফ ই হওক বা পি এফ ই বাৰ হওক জিৰ' আৰু ওৱানৰ মাজতে সদায় সোমাই আছে অলৰেডি চল্লক দেখুৱালোঁ মই প্ৰুফ কৰি তো ইমানখিনি আছিলে ভিডিঅ'ত নেক্সট ভিডিঅ'ত আমি অলপ এডভান্স ফৰ্মত যাম অলপ মেট্ৰিকৰ পেপাৰবিলাক ডিছকাছ কৰিম ক্লাছ টেনৰ ষ্টুডিঅ'ৰ পৰা চাম তাৰপিছত লাহে লাহে আকৌ ইলেভেনত টুৱেলভত যাম বেছ টুৱেণ্ডৰ পৰা আদি কৰি আমি গোটেইখিনি কনচেপ্ট ক্লিয়াৰ কৰি ট্ৰাই কৰিম তো অলৰেড প্লে'লিষ্ট ষ্টাৰ্ট হৈ গ'ল ছিৰিজ ষ্টাৰ্ট হৈ গ'ল মাজে মাজে বেলেগ বেলেগ ভিডিঅ' গৈ থাকিব লগতে প্ৰবেবিলিটি ফুল প্লেলিষ্ট আমি আমাক দিবলৈ প্ৰ'ভাইড কৰিবলৈ চেষ্টা কৰিম তো লগ পাম নে তেতিয়ালৈকে তিল দিলে তাতে পাই বাই